মানি গেছো আহোম বীর দেশক প্রেম আর জাতিক প্রেমক, যার আগত পারিবারিক সম্বন্ধ হয়েও তিষ্ঠি থাকিব নোৱাৰে। এজন মোগল সেনাপতি হয় নহয়, এজন সাধারণ রাজপুত যোদ্ধা হৈ তেওঁৰ এই দেশক প্রেমক মই সালাম জনাইছো। এই ঘটনার খবরে কারেং ঘুরুছিল, কোনোবাই কোনোবাই স্বগৰক এই বুলি লগাইছে যে শাস্তি দিয়াৰ অধিকাৰ বৰফুকনৰ নাথাকে, শাস্তিৰ বিধান দিয়াৰ ক্ষমতা কেৱল স্বগৰ ঈশ্বৰৰ থাকে। কিন্তু স্বৰ্গদেউ ঈশ্বৰে পোনচাতে কৈ দিছে যে যুদ্ধক্ষেত্ৰত যি যি কৰণীয় সেয়া কৰাৰ অধিকাৰ লাগিছে, তোৰ আছে, তাত তেওঁ হস্তক্ষেপ নকৰে। যুদ্ধ সমাপ্তিৰ পিছত মই নিজে গৈ ৰাজসভাত মূৰ দোৱা, মূৰ দম সমাজৰ আগত, মূৰ দম পৰিয়ালৰ আগত, মোক যি দণ্ড দিয়ে সেই মই মানি লওঁ। কিন্তু যুদ্ধ সমাপ্তি নোহোৱালৈকে মোৰ উতলাত দেশ এনেকৈ উতলি থাকিব লাগিব, মোৰ উতলাত দেশ উতলিব লাগিব, বহু ৰণুৱা বনোৱাৰ দেশ। আৰু এই উত্তৰা দেশৰে মোৰ আই অসমীৰ চৰণত লিখিব লাগিব। আপুনি নিৰ্দেশ কৰক বৰফুকন ডাঙৰীয়া, আমি শত্ৰু সেনা ৰুধিবলৈ সাজু। কেৱল সাজু হ'লে নহ'ব মোৰ ভাই, সিহঁতৰ ভৰি এটা আঙুলি হিচাপে আমাৰ দেশত প্ৰৱেশ কৰিব নোৱাৰে, তাৰ বাবে নিজকে একো একোখন ঢাল কৰি পেলোৱা। সিহঁতৰ তেজেৰে হেংগাং ডাঙৰি কৰি আগুৱাইছো। মনত ৰাখিবা, এখন অস্ত্ৰ শস্ত্ৰ এখন